Good evening, everyone. I'm Abhijit Bora, presenter and host of today's live session. Am I loud and clear to all? Yes. Yes. Thank you. First of all, I would really like to welcome all of you for joining our live session today. May I have the honor and privilege to introduce all our panelists today we are having. First, we have Vikram Pegu, sir, ARO, T&D department. Then we have Anisha Mahanta, ma'am, Inspector of Statistics. We have Ritvik Vadacharya, Junior Development Officer. And we have Dipsika Buragohe, ma'am, Inspector of Statistics. I'm completely delighted and happy to have you all, dear ma'am and sir. Now, I would request all our panelists to get ready and discuss how they are going to conduct the interview and let me know when we are ready to call them. Thank you. Kaushik Ranjan, yes, sir. Could you hear me? Am I loud? Yeah, thank you. Yes, sir. Now I'm going to introduce the first student to all our panelists. First, we have Kaushik Ranjan Bora. Welcome, Kaushik Ranjan. And I would also like to congratulate you during the retainer of research assistant. Thank you, sir. Now, I'd like to hand over all to our panelists. Kaushik, all the best. And your interview session starts. Thank you so much. Good evening, Kaushik. Good evening, ma'am. Please introduce yourself. Ma'am, my name is Kaushik Ranjan Bora, and I am from Mazuli. I have done my schooling from Mazuli, from the Maragon Adept HS School, Mazuli. Then I have come to Prajyotika Junior College, Titabo. From here, I have done my HS schooling. Then from Daiga Komandura College, AKA Dikeri College, I have done my graduation with physics honors. Then this year, 2023, I have done my post graduation in geophysics, MSc taking applied geophysics from Dibrugarh University. And my hobby is I like to write creative writing, short stories in Assamese languages, and I like to play cricket. Okay, Kaushik. So, etia amar jitu artificial intelligence hor iman prohar hoye ase gotike tumi je to koisa tomar hobby creative writing on gotike artificial intelligence ohar pasot amar creative writing ot keneke positive impact koribo aru hetu ohar karone keneke negative impact koribo tomar mote ma'am artificial intelligence ok to kobole gole creative writing ot kisuman artificial intelligence er jote ami kisuman to chat gpt ek pa tenuka platform bilagot jemon ami notun content er karone bibhinno ami source pao je মানে ষ্টৰীৰ কাৰণে মই বিভিন্ন প্লট যদি মই বিচাৰোঁ তেনেকুৱা প্লট বিলাক পাব পাৰোঁ আৰু আচলতে মই ভাবোঁ যে ক্ৰিয়েটিভ ৰাইটিঙতকৈ যিটো ট্ৰেঞ্চলেশ্যনত এআই টুলটো এটা বহুত গুৰুত্বপূৰ্ণ ব্যৱহাৰ হ'ব পাৰে যিহেতু অসমীয়া ভাষাটো এতিয়া চাবলৈ গ'লে এটা অতি সংকীৰ্ণ মানুহৰ মাজতে আবদ্ধ হৈ আছে কিন্তু যদি এআই টেকনলজি ইউজ কৰি পেলাই আমি যদি তাক ট্ৰেঞ্চলেশ্যন কৰি অসমৰ অসমীয়া সাহিত্যৰ যিসমূহ চহকী উপাদান যেনে ভজন শইকীয়া দেৱ সাহিত্য হওক আনন্দ লোকসকলৰ সাহিত্য হওক সেইবোৰ যদি আমি ট্ৰেঞ্চলেট কৰি পেলাই বিশ্ববাসী ভাষাত চিনাকি কৰি দিব পাৰোঁ বিশ্বৰ যিবিলাক জনপ্ৰিয় ভাষা সেইবিলাকৰ মতে মোৰ মতে এইকেইটা হৈছে উপকাৰিতা আৰু যদি আমি অলপ নিগেটিভ ক'বলৈ নাযাওঁ কিন্তু অলপমান যদি চাইড এফেক্ট মানে হৈছে আমাৰ যি মৌলিক চিন্তা চৰ্চা মানুহৰ সেইখিনি অলপ কমাই দিছে বুলি মোৰ বোধ হৈছে ঠিক আছে তোমাৰ ঘৰ মাজুলীত বুলি কৈছিলা অসমৰ মাজুলী কালচাৰেল হাব বুলি ক'লেও ভুল নহয় সাংস্কৃতিক দিশত ইমানকৈ আগবঢ়া গতিকে ইন ফিউচাৰ কালচাৰেল পাৰ্চপেক্টিভত মাজুলী কেনেদৰে আৰু তুমি তোমাৰ মতে এজ এ গভৰ্ণমেণ্টৰ পাৰ্চপেক্টিভ হওক বা এজন গভৰ্ণমেণ্টৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে তুমি কি ভাবা কেনেকুৱা ধৰণৰ ষ্টেপ ল'লে মাজুলীৰ সাংস্কৃতিক ক্ষেত্ৰখনত আৰু বেছি উন্নয়ন দিব পাৰি বা বিশ্ব দৰবাৰলৈ নিব পাৰি বুলি আচলতে এজন চৰকাৰী কৰ্মচাৰী হিচাপে যদি মই মোৰ যিমানখিনি সীমাবদ্ধতা থাকিব সিমান
সিমানখিনি সীমাবদ্ধতাৰ মাজতে মই কিছুমান চেষ্টা কৰিম যাতে কিছুমান তেতিয়া কিছুমান বিভিন্ন ধৰণৰ চেণ্ট্ৰেল স্পন্সৰ স্কলাৰশ্বিপে হওক বা ষ্টেটৰ স্কলাৰশ্বিপে হওক মাজু যেনে ললিত কলা একাডেমী ফালৰ পৰা হওক বা চি চি আৰ ডি ফালৰ পৰা হওক বিভিন্ন স্কলাৰশ্বিপ আছে আৰু তেনেদৰে ওস্তাদ বিছমিল্লাহ বা যুৱ বঁটা তেনেকে কালচাৰেলি যিখিনি ইউথক দিয়া হয় তেনেকে সেইখিনি স্কলাৰশ্বিপ যদি মাজুলীৰ যিসমূহ সত্ৰীয়া নৃত্য বা বৰগীতে হওক সেইখিনি চৰ্চা কৰি থকা যুৱক যুৱতীসকলৰ মাজতে দিয়া হয় আৰু বিশেষকৈ যিসমূহ সত্ৰৰ ভকত তেওঁলোক ইমান আচলতে তেওঁলোক বাহিৰৰ পৰিৱেশৰ লগত ইমানকে চিনাকি নহয় গতিকে তেওঁলোককো যদি সেই স্কলাৰশ্বিপসমূহ জলপানিসমূহ প্ৰদান কৰি তেওঁলোকক এখন ভাল স্কোপ দিয়া হয় তেতিয়া হয়তো আৰু কালচাৰেলি ডেভেলপ হ'ব আৰু ইয়াৰ বাদেও আমি মুখা শিল্পটোৰ কথা ক'ব পাৰোঁ মুখা শিল্পটো যদি আমি জিআই টেগিঙৰ ব্যৱস্থা কৰি পেলাই ইয়াক আমি কমাৰ্চিয়েলাইজো কৰিব পাৰোঁ এইখিনি মোৰ মতে চাজেশ্যন আছে। ঠিক আছে, তুমি সত্ৰীয়া নৃত্যৰ কথা উল্লেখ কৰিলা। অসমৰ দুগৰাকী সত্ৰীয়া ডান্সাৰ নাম ক'ব পাৰিবা নেকি? হয় মেম, মল্লিকা কণ্ডলী বাইদেউ আৰু ইন্দিৰা পিপি বৰা। ঠিক আছে, তোমাৰ ছাবজেক্টটো কৈছিলা ফিজিক্স, তো তোমাক সুধিব বিচাৰিছো যে এই চাকৰিটো যদি তুমি জইন কৰা তেনেহলে তোমাৰ ৱৰ্কিং লাইফত ফিজিক্সে তোমাৰ এই জব প্ৰফাইলটোত কেনেকে হেল্প কৰিব পাৰে বুলি ভাবা? আচলতে মেম, ফিজিক্স বুলি ক'বলৈ গ'লে আমি এতিয়া কথা পাতি আছো বা আমি বিভিন্ন কাম কৰি আছো, গোটেই পৃথিৱীখনতে ফিজিক্সেই জড়িত হৈ আছে। আমি বজাৰৰ পৰা বেগ এটা লৈ আহিছো, বেগটো দাঙিছো, তাত যিখিনি আমি শক্তি প্ৰদান কৰিছো তাতো ফিজিক্স জড়িত হৈ আছে। আমি পেনেই লিখি আছো তাতো ফিজিক্স জড়িত হৈ আছে। গতিকে মই ভাবো আমি যিসমূহ ডে টু ডে লাইফত ইউজ কৰোঁ কাম তাতো সকলোতে ফিজিক্স জড়িত হৈ আছে। গতিকে মই ফিজিক্সটো ইয়াতে সকলো কামতে মই ব্যৱহাৰ কৰিব পাৰিম বুলি ভাবোঁ। ঠিক আছে, নেক্সট বিক্ৰম দাৰ ওচৰলৈ আহিছো, তেখেতে থেংক ইউ। হয় কৌশিক ৰঞ্জন বৰা, তুমি ইন্ট্ৰডাকশ্যনটো ধুনীয়াকৈ দিছা। মোৰ জেনেৰেল ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, তুমি অনাৰ্ছ কৰিছা, এম এছ চি কৰিছা ইন ফিজিক্স, জিঅ' ফিজিক্স হয়নে? হয়, জিঅ' ফিজিক্সৰ নিচিনা এটা স্কোপ থকা ছাবজেক্ট লোৱাৰ পিছত তুমি কিয় মানে এনেকুৱা তোমাৰ টি এন ডিৰ আৰ এ মানে এপ্লাই কৰিবলগীয়া হ'ল, বা এনেকুৱা কি তোমাৰ এটা মিশন আছে বা ভিজন আছে যে টি এন ডিত সোমাই তুমি অসমৰ কাৰণে সামথিং কৰিব বিচাৰিবা? আচলতে ছাৰ মই চেলেঞ্জেছ লৈ ভাল পাওঁ আৰু নতুন নতুন ফিল্ড এক্সপ্ল'ৰ কৰি ভাল পাওঁ। গতিকে আৰু মই যিহেতু গাঁৱৰ পৰা আহিছোঁ গতিকে সমস্যাখিনি দেখি আহিছোঁ, গতিকে এই সমস্যাখিনি যিসমূহ সমস্যা আছে আমাৰ তৃণমূল পৰ্যায়ত সেইসমূহ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰিম। মানে যিসমূহ চৰকাৰী আঁচনি আছে সেইসমূহ ভালদৰে ইমপ্লিমেণ্ট হোৱা আজিলৈকে মই দেখা নাই। গতিকে মই মোৰ যদি এই চাকৰিটো পাওঁ তেতিয়া মই মানে মোৰ যিখিনি সীমিত মোৰ যিখিনি সীমিত শক্তি থাকিব এই চাকৰিটো উইদিন উইদিন আ ৰেঞ্জ অফ মাই জব মই সেইখিনি প্ৰব্লেম চল্ভ কৰিবলৈ চেষ্টা কৰিম। আচলতে মানে যেতিয়া মই ঠিক আছে, জিঅ'ফিজিক্সটো যদি কণ্টিনিউ কৰিলোহেঁতেন ছাৰ তেতিয়া মই ইমানকৈ মই মানে গ্ৰাউণ্ডৰ লগত বা তৃণমূল পৰ্যায়ত কাম কৰিবলৈ সুবিধা নাপালোহেঁতেন, কিন্তু এই ধৰণৰ জববিলাকে মানুহক সেৱা কৰিবলৈ বেছি সুবিধা পাম। ঠিক আছে বাৰু। আৰু এটা এটা মৰেল কুৱেশ্যন হ'ল, সেইটো ছাপ'জ জবটো জইন কৰাৰ পিছত গম পালে যে আপুনি বিচৰা ধৰণে জবটো পোৱা নাই বা কৰিবলৈ সুবিধা দিয়া নাই জবে, কাৰণ কিছুমান আপোনাৰ সীমিত কিছুমান সীমাবদ্ধতা থাকে। চ' সেইখিনি সময়ত যদি আপোনাৰ তেনেকুৱা যদি মৰেল ক্লেছ যদি আহে, তেতিয়া কি মানে কেনেকুৱা ধৰণৰ পন্থা গ্ৰহণ কৰিব আপুনি জবটো কণ্টিনিউ কৰিবৰ কাৰণে? আচলতে যেতিয়া এনেকুৱা মৰেল ইছ্যুবিলাক আহিলে মই চেষ্টা কৰিম যাতে কেনেকৈ মই সেই ডাইলেমাবিলাকৰ পৰা আঁতৰিব পাৰোঁ আৰু মই নিজে কেনেকৈ জবটোৰ বাবে ফিট হ'ব পাৰোঁ আৰু মোৰ 100% দি পেলাই মই সমাজৰ উন্নয়ন সাধন কৰিব পাৰোঁ। অ'কে, ঠিক আছে। তোমাক এনেকুৱা এটা চিটুৱেশ্যন আহিল মানে চাকৰি কালত, যে লোকেল এম এল এ তোমাক ক'লে যে সোনকালে কামটো কৰাই দিব লাগে, বাট মানে এক্সিষ্টিং ৰুলছ মতে সেইটোৱে পাৰ্মিট নকৰে। চ' সেইটো চিটুৱেশ্যনত তুমি কেনেকে মানে এম এল এক কথাটো মানিবা, নে এক্সিষ্টিং ৰুলছ আমাৰ যিটো গভৰ্ণমেণ্ট ৰুলছ আছে সেইটো ফ'ল' কৰিবা, মানে কোনটো তোমাৰ কাৰণে বেছি প্ৰায়ৰিটি হ'ব আৰু কোনটো বিচাৰিছা সেইটো তুমি চল্ভ কৰিব ট্ৰাই কৰিবা, কাৰণ তাতে আকৌ মৰেল ডেলেমাৰ কথা আছে। ছাৰ আচলতে যেতিয়া এনেকুৱা মৰেল ডাইলেমাবিলাক যেতিয়া এৰাইজ হ'ব তেতিয়া মই চেষ্টা কৰিম মোৰ মোৰ হাতত যিমানখিনি ক্ষমতা থাকিব সেইখিনি ক্ষমতাৰে মই তেওঁক আচলতে বুজাবলৈ চেষ্টা কৰিম মানুহখিনি, যাতে মানে যিহেতু এম এল এজনৰ হাতত এম এল এজনকো প্ৰথমতে তেওঁলোকে বুজাবলৈ চেষ্টা কৰিম, কাৰণ যিহেতু তেওঁক জনগণে ভোট দি পেলাই তেওঁ জনতা সেৱাৰ কাৰণে নিৰ্বাচিত কৰিছে।
গতিকে তেওঁ যদি জনতাৰ এগেইনষ্টত কিবা কাম কৰে তেতিয়া তেওঁৰে নেক্সট নিৰ্বাচনত তেওঁৰে লোকচান হ'ব। গতিকে তেনেকুৱা ধৰণৰ কিছুমান কথা কৈ মই প্ৰথম বুজাবলৈ চেষ্টা কৰিম আৰু তাৰপিছতে যিমানটো সম্ভৱ মই বুজাবলৈ চেষ্টা কৰিম। যদি তাত যদি তেওঁ মান্তি নহয় তেতিয়া মই মোৰ উদ্বোধন কৰ্তৃপক্ষৰ লগত আলোচনা কৰিম আৰু মই মোৰ নিজৰ ফালৰ পৰা মই মোৰ নিজৰ স্থিতিত অটল থাকিবলৈ চেষ্টা কৰিম, যাতে মই কোনো ধৰণৰ মানে দুৰ্নীতি বা দুৰ্নীতিক প্ৰশ্ৰয় নিদিওঁ। ঠিক আছে, আৰু এটা মোৰ কুৱেশ্যন, যিটো বৰ্তমান সময়ত শেহতীয়াকৈ আপোনালোকৰ মাজুলীত এটা যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিলে, সেয়া হ'ল খ্ৰীষ্টান কনভাৰ্টেড জনসাধাৰণৰ ভাৰ্চেছ আমাৰ যিটো সত্ৰীয়াৰ যিটো সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ আমাৰ মাজুলীত, সেইটো অতিকে মানে শংকিত বিষয় টাইপে হৈছে। সেইটোৰ ক্ষেত্ৰত আপোনাক যদি গভৰ্ণমেণ্ট মানে এমপ্লয়িজ হিচাপে বা গভৰ্ণমেণ্ট চাৰ্ভেণ্ট হিচাপে যদি সেই এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ যদি চৰ্ট আউট কৰিবৰ কাৰণে আঁচনি গ্ৰহণ কৰিব দিয়ে যদি TND-ৰ আণ্ডাৰত, তেতিয়া আপোনাৰ কেনেকুৱা ধৰণৰ পদক্ষেপ সেইটোত গ্ৰহণ কৰিব? কাৰণ তাতে কনষ্টিটিউচনৰ কথা আছে, কাৰণ যিকোনো মানুহেই আপোনাৰ ৰিলিজিয়েঞ্চ প্ৰেক্টিচ কৰিব পাৰে। চ' সেইটোত মানে আপোনাৰ পদক্ষেপ কি হ'ব গভৰ্ণমেণ্টৰ এজ এ ৰিপ্ৰেজেণ্টেটিভ হিচাপে আৰু কনষ্টিটিউচনৰ ভেলু ৰক্ষা কৰা ৰক্ষাকাৰক হিচাপে? হয় হয় ছাৰ, যদি আমি ভাৰতবৰ্ষৰ সমস্ত নক্ষত্ৰ চাবলৈ যাওঁ, ইয়াতে অতীতৰ পৰা বিভিন্ন ধৰ্ম ধৰ্মাৱলম্বী লোকে একেলগে বাস কৰি আছে আৰু আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ আমাক যি পজিটিভ চেকুলাৰিজিম সেইটো প্ৰেক্টিছ কৰা দেখা যায়। কম্পেৰেটিভলি যিবিলাক আমাৰ পশ্চিমীয়া দেশ আছে তাত যিটো নিগেটিভ চেকুলাৰিজিম দেখা যায়, তাৰ তুলনাত ভাৰতত পজিটিভ চেকুলাৰিজিম দেখা যায়। আৰু পজিটিভ চেকুলাৰিজিম মতে কেপাচিটি বিল্ডিঙৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় ধৰ্ম ষ্টেটৰ ফালৰ পৰা। গতিকে মই চেষ্টা কৰিম যাতে এই আমাৰ যিখিনি এই ধৰ্মৰ লোকসকল আচলতে তেওঁলোকে যদি খ্ৰীষ্টান হৈছে যিসমূহ মাজুলীৰ লোক, তেওঁলোকে যদি কেপাচিটি বিল্ডিং তেওঁলোকৰ ভালদৰে হৈছে, অৰ্থাৎ তেওঁলোকে যদি ভাল শিক্ষা পাই আছে, তেওঁলোকে যদি ভাল স্কুল কলেজত নামভৰ্তি কৰিবলৈ পাইছে আৰু যদি ভাল ভাল মেডিকেল ফেচিলিটি পাই আছে, সেইটো গতিকে তেতিয়া হয়তো মই ভাবিম যে এইটো এটা বেয়া হোৱা নাই। আৰু যিহেতু আমাৰ মাজুলীত বহুত দিনৰ পৰা আমি বৰ্ণ বৈষম্যবাদো দেখিবলৈ পাই আছো আৰু সেই বৰ্ণ বৈষম্যবাদক কাউণ্টাৰ কৰিবৰ কাৰণে কিছুমান পদক্ষেপ ল'বলৈ চেষ্টা কৰিম, যাতে সকলো যাতে যিসমূহ বৰ্ণ বৈষম্য হৈ আছে সেইখিনিও নোহোৱা কৰিবৰ কাৰণে যিসমূহ আঁচনি আছে সেই আঁচনিসমূহৰ জৰিয়তে চেষ্টা কৰিম। থেংক ইউ ৰঞ্জন। ঋত্বিক ভট্টাচাৰ্য, তেখেতে হাই হাই কৌশিক, গুড ইভিনিং স্যার। ইয়েস, গুড ইভিনিং। সো তুমি ফার্স্টতে কলা কি তোমার ঘর মাজুলিত হয়? হ্যাঁ, সো আমার টিএনডি ডিপার্টমেন্টের আন্ডারত একটা স্কিম আমি মানে ওয়ান অফ দ্য মানে মেনি স্কিমস যোনটো আমি ইমপ্লিমেন্ট করো সেইটো হৈছে এমপিলাইটস। হ্যাঁ, সো যোনটো তোমার মাজুলি যোনটো তোমালোকৰ ডিস্ট্রিক্ট হোক বা এরিয়া হয়, হ্যাঁ মাজুলি ডিস্ট্রিক্টটো কোনটো লোকসভা সমষ্টিৰ আন্ডারত আছে জানা নেকি তুমি? ছাৰ, আগতে লখিমপুৰৰ আণ্ডাৰত আছিলে, কিন্তু এতিয়া যেতিয়া সমষ্টি পুনৰনিৰ্ধাৰণ কৰাৰ পিছত যোৰহাট লোকসভা সমষ্টিৰ আণ্ডাৰত এবাৰ আহিছে, মানে 2024 লোকসভাত আহিছে। ওকে, ভেরি ভেরি গুড। নেক্সট তোমাক মই কওঁ যে কি কয়, এতিয়া মাজুলী হৈছে ৱৰ্ল্ডৰ লাৰ্জেষ্ট মানে ইনহেবিটেড ৰিভাৰ আইলেণ্ড, যে মানুহ থকা যোনবোৰ মানে কি কয় ৰিভাৰ আইলেণ্ড আছে তাতে মাজুলী হৈছে টপ প্লেচত গোটেই বিশ্বৰ ভিতৰতে। তো লাৰ্জেষ্ট আন ইনহেবিটেড ৰিভাৰ আইলেণ্ড যোনটো হয়, হ্যাঁ সেইটো লৈ পেলাই মানে কি কয় কিছু কন্ট্ৰভাৰ্চি বা কিছু মানে কি কয় হৈছিলে কেইবছৰমান আগতে যে মাজুলী হয় নে নহয়। সো সেইটো তুমি জানা নেকি যে সেইটো মানে আইলেণ্ড ক'ত আছে? য়েহুদা বান্দৰনাল আছে, সেইটো আমাজানৰ, মই যিমানটো চাৰ মনত আছে এমাজান নদীৰ ওপৰত য়েহুদা বান্দৰনাল। ওকে ওকে, ভেৰি গুড। তাৰপিছত আৰু মই তোমাক সুধিব বিচাৰো, তুমি MSc কৰিছা জিঅ'ফিজিক্সত নে MTech? মই MSc তে 3 বছৰীয়া হয় এইটো বস্তু ছাৰ, মানে ওকে গ্ৰেজুৱেশ্যনৰ পিছতে কৰিছোঁ 3 বছৰীয়া। ওকে ওকে, ক'ৰ পৰা কৰিছা MSc? মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। ডিব্ৰুগড় বিশ্ববিদ্যালয়, ঠিক আছে। সো তুমি যিহেতু মানে টেক সেক্টর বা মানে কি কয় যিহেতু জিওফিজিক্সৰ মানে এটা সায়েন্সৰ এটা ব্যাকগ্রাউন্ডৰ সাবজেক্টত পঢ়িছা, মাস্টার্স কৰিছা, তুমি মানে কি কয় মানে আগতে বা বর্তমানেও, হ্যাঁ ভবিষ্যৎ মানে তুমি তুমি দেখিছা যে ভাৰতৰ বিভিন্ন মানুহে মানে ব্রেইন ড্রেইনৰ শিকার হৈছে বা তেনেকে কিছুমানে কব বিচাৰে বা বিভিন্ন বেলেগ দেশত গৈ পেলাই কাম কৰিছে সায়েন্স সেক্টৰ স্পেশালি মানুহবোৰে, আৰ্টছত অবভিয়াছলি স্কোপটো ৰিলেটিভলি কম,
হ্যাঁ, মানে কিছুমান সাবজেক্ট, এটা হিস্ট্রি, পল সায়েন্স, মোৰ নিজৰ সাবজেক্ট পল সায়েন্স আৰু সোচিয়লজি আছিলে। হ্যাঁ, সো তুমি সৰু কালত বা এতিয়া কেতিয়াবা ভাবিছা নেকি যে, মানে কি ভাবিছিলা নেকি বা ভাবিছা নেকি যে ফরেন কান্ট্রিত এমিগ্রেট কৰিম? কাৰণ তুমি দেখিছা বহুত মানুহ আছে ইণ্ডিয়ান বেকগ্ৰাউণ্ডৰ, ভাৰতীয় বেকগ্ৰাউণ্ডৰ, যোনে বিবেক ৰামাস্বামী এতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ কাৰণে কেণ্ডিডেট খেলি আছে, তুমি ভাবিছিলা নেকি যে এনেকুৱা মানে বিদেশলৈ যাম, বা এনেকুৱা সপোন আছিল নেকি তোমাৰ? আৰু যদি আছিল কিয় আছিল, আৰু যদি নাই কিয় নাই? এতিয়ালৈকে মোৰ তেনেকুৱা সপোন নাই, আৰু যিহেতু নাই কাৰণ মই আচলতে সেই সপোনটো দেখিবৰ কাৰণে হয়তো মই ভাবো যে মানে মই যিটো পৰিৱেশৰ পৰা আহিছো সেই পৰিৱেশটো হয়তো সেই সপোনটো দেখিবলৈ সুবিধা দিয়া নাই, কিন্তু মই আৰু সেইসমূহ কাৰণৰ বাবে মই ভাবিছো যে মই এইটো সপোন দেখা নাই এতিয়ালৈকে। আৰু মই ওকে, আৰু যিহেতু অসমতে বাস কৰিছো আৰু যিহেতু অসমতে বাস কৰিছো আৰু মই অসমৰে চৰকাৰী মাধ্যমৰ বিদ্যালয়ত পঢ়ি অসমৰ ৰিচাৰ্চ ইউজ কৰি পেলাই মই পঢ়িছো, গতিকে সেই ৰিচাৰ্চখিনি মই অসমক ৰিটাৰ্ণ দিব বিচাৰিছো, গতিকে সেইকাৰণে মই ভাবিছো যে মই সেইকাৰণে চিন্তা কৰিছো যে বাহিৰলৈ নাযাওঁ। ওকে, বঢ়িয়া। সো বাকি মই তোমাক দুটা ফাইনেল কোয়েশ্চন সুধিব বিচাৰো। এটা তুমি কলা যে তোমাৰ হবিজত মানে কি কয় প্লেইং ক্রিকেট অপশনটো আছে। সো কি কয় হেৰি, সো তুমি এবাৰ 2024 যোনটো কি কয় ওয়ার্ল্ড T20 হব, সো সো ইন্ডিয়ার ইন্ডিয়ার গ্রুপ ম্যাচেস বোৰ কত হব গম পোৱা নেকি তুমি? USA হব, ইউনাইটেড স্টেটস অফ আমেরিকা। ইয়েস, USA হব, বাট মানে কোনখন শহরত হব? এক্সেক্টলি চহৰ হিচাপে মন পৰিফল কৰিব পৰা নাই মই। ওকে ওকে, দেটস ফাইন। নিউ ইয়র্কত হব গ্রুপ ম্যাচেস বোৰ, ইন্ডিয়ার গোটেইখন গ্রুপ ম্যাচ এপার্ট ফ্রম ওয়ান, এখন বাদ দি। আৰু লাষ্টত তুমি ক্রিয়েটিভ রাইটিং বুলি কৈছা, হ্যাঁ, ক্রিয়েটিভ রাইটিংত তোমাৰ মানে কি কয় কেনে কি মানে তুমি কেনেকুৱা টাইপৰ ক্রিয়েটিভ রাইটিং কৰা, এটো অলপ জনাবা নেকি? মই একচুৱেলি গল্প লিখি ভাল পাওঁ, আৰু দুই এটা গল্প মোৰ অসমৰ যিখিনি মান্য আলোচনী বুলি কোৱা হয় যেনে প্ৰকাশ গৰাকী ইত্যাদিত প্ৰকাশ হৈছে। মানে আৰু এবাৰ কওক, মানে কি কয় কি প্ৰকাশ হয় মই বুলি কলা? গল্প লিখোঁ, গল্প লিখা? গল্প ওকে লিখোঁ ওকে, আৰু মানে প্ৰকাশ কি হোৱা বুলি কলা? মানে অসমৰ কেইখনমান মান্য আলোচনী যেনে সাতসৰী, প্ৰকাশ ইত্যাদিত গল্প পাব্লিছ হৈছে ইতিপূৰ্বে। ওকে ওকে, ভেরি গুড ভেরি গুড, বঢ়িয়া। ইয়া, ভাল লাগিল তোমাক নেক্সট বিচাৰকে মানে চাব। হাই কৌতিক। হেল্ল' মেম, গুড ইভিনিং মেম। গুড ইভিনিং। সো মই তোমাক এটা সিম্পল কুৱেশ্যন সুধো, যিহেতু ৰিচাৰ্চ এচিষ্টেণ্টৰ এক্সামটো তুমি দিলা যোনটো আমাৰ এম চি কিউ বেছড আছিল, সো সেই পেপাৰখন প্ৰথমতে কোৱা দি কেনেকুৱা লাগিলে, মাৰ্কছ তোমাৰ কিমান আহিছিলে কাট অফ? মেম, কাট অফ মানে মোৰ যদি আনচাৰ গীত কিছুমান ভুলো পাইছিলো, গতিকে সেই ভুলখিনি যদি বাদ দিওঁ মই 135 এৰাউণ্ড মাৰ্কছ আহিছে, মানে যিখিনি ভুল কাট অফ সেইখিনি বাদ দি, ভুল যিখিনি আছিলে আনচাৰ গীত সেইখিনি বাদ দি পেলাই। ঠিক আছে। সো তোমাক এটা কুৱেশ্যন সুধো, তুমি নীতি আয়োগ আৰু প্লেনিং কমিশ্যনৰ নামটো শুনিছা চাগে, সো দুইটাৰ মাজত ডিফাৰেঞ্চেছ খিনি কি কি হয়, জাষ্ট দুটা তিনিটা লাইনত কোৱা। মেম, প্লেনিং কমিশন নীতি আয়োগৰ মূল ডিফাৰেঞ্চ হৈছে প্লেনিং কমিশন প্ৰতিষ্ঠা হৈছে টপ আপ এপ্ৰ'চৰ কাৰণে, আৰু টপ আপ এপ্ৰ'চ আৰু টপ আপ এপ্ৰ'চত মানে যিখিনি প্লেনিং কৰা হয় সেইখিনি কৰা হয়, আৰু নীতি আয়োগত বটম আপ এপ্ৰ'চ অৰ্থাৎ বটম ডাউন মানে তলৰ পৰা যোৱা হয়, আৰু নীতি আয়োগৰ প্লেনিং কমিশনৰ 5 বছৰৰ মূৰে মূৰে এটা প্লেনৰ কাৰণে এটা 5 বছৰৰ এটা সময়সীমা নিৰ্ধাৰণ কৰি সেই হিচাপত প্লেনখিনি কৰা হয়, আৰু নীতি আয়োগত কেইবাটাও আছে, ধৰক তিন তিন যিমানটো মনত আছে মোৰ 15 বছৰীয়া এটা এজেণ্ড আছে, তাৰপিছতে আপোনাৰ 7 বছৰীয়া আৰু 3 বছৰীয়া একশ্যন প্লেন, 7 বছৰীয়া একশ্যন এজেণ্ডা আৰু 15 বছৰীয়া এটা লং টাৰ্ম ভিজন আছে, তেনেদৰে কামখিনি কৰা হয়। আৰু যিটো কোঅপাৰেটিভ ফেডাৰেলিজিমৰ কাৰণে আমাৰ নীতি আয়োগে কাম কৰিছে, মানে যিসমূহ মানে আমাৰ ষ্টেট আছে সেই ষ্টেটসমূহৰ মাজত মানে কোঅৰ্ডিনেশ্যন আৰু তেওঁলোকক মানে সংঘবদ্ধ হৈ কাম কৰিবৰ কাৰণে নীতি আয়োগে সহায় কৰে। আনহাতে প্লেনিং কমিশনৰ তাত মানে আপোনাৰ কম্পিটিটিভনেছটো বেছি দেখা গৈছিল। আৰু এটা কুৱেশ্যন সুধো, যে মাজুলী এগৰাকী আৰ্টিষ্ট আছিলে যোনে পদ্মশ্ৰী পাইছিলে, সো 2023 চনত তেওঁৰ নামটো ক'ব পাৰিবানে? ডক্টৰ হেমচন্দ্ৰ গোস্বামী, হয়, তেওঁৰ বিষয়ে অলপমান ডিটেইলছত কোৱাচোন, হেমচন্দ্ৰ গোস্বামীৰ বিষয়ে।
হয় মেম, তেখেত বৰ্তমান আমাৰ আমাৰ ঘৰৰ ওচৰৰে চামগুৰি সত্ৰৰ তেওঁ নিবাসী হয়, আৰু তেওঁ চামগুৰি সত্ৰৰ ৰাণাপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এজন ভকেশ্যনেল বিষয়ৰ এজন শিক্ষক হিচাপে কৰ্মৰত, আৰু তেখেতৰ যিখিনি মুখা আছে, বিশেষকৈ তেওঁ যিখিনি মানে লুটুকাই মুখা বুলি এটা এবিধ মুখা আছে, সেই মুখাবিধৰ মানে আপোনাৰ হেণ্ড হেণ্ড মুভমেণ্টো হয় মানে চকুৱে হওক বা মুখে হওক, সেইবিলাকৰ মুভমেণ্টো বেছি হয়, আৰু সেই মুখাবিলাক তেওঁৰ কাৰণে তেওঁ মানে তেওঁ মুখাৰ চাহিদাটো বিদেশী পৰ্যটকৰ মাজত বেছি, বিদেশী পৰ্যটকসকল সকলে তেওঁ মুখা ক্ৰয় কৰিবলৈ আহে, আৰু তেওঁ বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ মুখা প্ৰদৰ্শনীৰ সৃষ্টি হৈছে, আৰু তেওঁ ইতিমধ্যে তেওঁ পিতৃৰ সৈতে তেওঁ প্ৰয়াত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী যিটো প্ৰধানমন্ত্ৰী ভৱন, তাত তেওঁ মুখা প্ৰদৰ্শনী কৰিছিল, প্ৰধানমন্ত্ৰীৰ পৰা তেওঁ সন্মান পাবলৈ সক্ষম হৈছিল। আৰু আসাম গভৰ্ণমেণ্টে আমাৰ কালচাৰেল আৰু হেৰিটেজ প্ৰিজাৰ্ভেশ্যনৰ কাৰণে, স্পেচিয়েলি মাজুলীৰ কাৰণে কি স্কিম লৈছে তুমি জানানে? মই মনত কথা পৰা নাই। ঠিক আছে, হ'ব, ঠিক আছে কৌশিক, থেংক ইউ, তোমাৰ ফিডবেকটো আমি শেষত দিম, সকলোৰে ইণ্টাৰভিউবিলাক শেষ হৈ যোৱাৰ পাছত, ঠিক আছে, থেংক ইউ, থেংক ইউ মেম, থেংক ইউ স্যার। পাছত জইন কৰিবা। মেম লিখ কৰো। পাছত তোমাক লিংকটো আকৌ পঠোৱা হ'ব, তাত সকলোৱে যেতিয়া জইন কৰিব তুমি